নমস্কাৰ বন্ধু বান্ধৱীসকল অনলাইনঅসমলৈ আপোনালোকক স্বাগতম জনাইছোঁ অসম পুলিচৰ যি 2000 পোষ্ট ওলাইছিল এই পোষ্টসমূহৰ অনলাইন এপ্লিকেশ্যন চলি আছে বৰ্তমান আপোনালোকে যে এপ্লাই কৰিব পৰা নাই তো মই এই ভিডিঅ'টোত আপোনালোকে নিজৰ মোবাইলত কেনেধৰণে এপ্লাই কৰিব পাৰিব সবিশেষ ষ্টেপ বাই ষ্টেপ মই দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে ভিডিঅ'টো চাব আৰু মই এটা অফিচিয়েল পেজত আছো এই পেজটোৰ লিংক আপোনালোকক মই ডেসক্ৰিপচনত দি দিম তাত গৈ প্লে আপোনালোকে ক্লিক কৰিলে এই পেজখন খুল খাই যাব অনলাইন এপ্লিকেশ্যন ফৰ দ্য ৰিক্ৰুটমেণ্ট অফ ভেৰিয়াছ কাউন্সিলৰ বুলি এই পেজ এখন খুল খাই যাব এই পেজখন খুলি যোৱাৰ লগে লগে আপোনালোকে মোবাইলত ডেস্কটপ মোড অন কৰি ল'ব তাৰ পিছত কি কৰিছে ইয়াত প্ৰথমে দিছে মোবাইল নাম্বাৰ ইয়াত মোবাইল নাম্বাৰ এন্ট্ৰি কৰিব দিছে ইয়াত আপোনালোকৰ মোবাইল নাম্বাৰটো দিব তাৰ পিছত এনেকুৱা এটা অংক আহিব 1+9 বা বেলেগ বেলেগ আহিব পাৰে সবৰ মোবাইলত বেলেগ বেলেগ আহিব মোৰ ইয়াত আহিছে 1+9 মই এটো এতিয়া ফিল আপ কৰো এনেকৈ ফিল আপ কৰি পেলাই মই ইয়াত সাবমিটত ক্লিক কৰিছো সাবমিট কৰিছো কি হে চাও আমি যেতিয়া আমি সাবমিটত ক্লিক কৰিলো তাৰ পিছত প্ৰথমে আহিলে স্টেপ 1 ত আহিলে বেসিক ডিটেইল কাষ্ট আছে জেন্ডাৰ আছে ডেট অফ বাৰ্থ আছে এডুকেশন কোৱালিফিকেশন আছে তাৰ পিছত এবিলাকে আছে কম্পিউটাৰ আছে নে নাই আইটিআই ডিগ্ৰী কৰিছে এইখিনি আছে এইখিনি ফিল আপ কৰাৰ পিছত আপোনালোকে নেক্সট ষ্টেপটো যাব পাৰিব তো মই এটা এইখিনি ফিল আপ কৰিছো আৰু এটা কথা ইয়াত যেতিয়া আপোনালোকে এডুকেশন কোৱালিফিকেশন দিব কোৱালিফিকেশনৰ অনুসৰি আপোনালোকৰ পোষ্টসমূহ আহিব যদি আপোনালোকৰ কোৱালিফিকেশন গ্ৰেজুৱেট হয় ধৰিলওক আপোনালোকৰ গ্ৰেজুৱেট সায়েন্স আছে তো তেতিয়া আৰু ধৰক আপোনালোকৰ কম্পিউটাৰ আছে yes আইটিআই নো এক সেকেন্ড মই এখিনি ফিল আপ কৰি আপোনালোকক দেখুৱাইছো যেতিয়া আপোনালোকৰ বেসিক ডিটেইলছ খিনি ফিল আপ কৰিব বেসিক ডিটেইলছ খিনি ফিল আপ কৰাৰ লগে লগে আপোনালোকৰ পোষ্টসমূহৰ কাৰণে এনে ধৰণে আহি যাব এতিয়া এখিনি পোষ্ট আছে এই পোষ্টসমূহৰ কাৰণে আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু দুটা পোষ্ট আছে এই দুটা হল ক্লাছ 8 লেভেলৰ যি সকল মেট্ৰিক ফেল তেওঁলোকৰ কাৰণে অকল সেই দুটা পোষ্ট আপোনালোকৰ যদি ইয়াত কোৱালিফিকেশনৰ ঠাইত যদি আপোনালোকৰ ক্লাছ 8 ৰ দিয়ে তেনেহলে আপোনালোকৰ কাৰণে সেই দুটা পোষ্ট আহিব বাকি যি হিচাপত দিয়ে আপোনালোকৰ এডুকেশন কোৱালিফিকেশনৰ হিচাপত সেই হিচাপত আপোনালোকৰ পোষ্টসমূহ আহিব আৰু আপোনালোকে এই পোষ্টসমূহ কোনটো ফাৰ্স্ট প্ৰিফাৰেন্স দিব এই প্ৰিফাৰেন্স ফাৰ্স্ট প্ৰিফাৰেন্স সেকেন্ড প্ৰিফাৰেন্স পোষ্টসমূহ চাই প্লে তাৰ অনুসৰি আপোনালোকে দিব পাৰিব আৰু এটো আপোনালোকৰ নিজৰ সুবিধা মতে কৰি ল'ব যোনে যোনটো ভাল পায় সেই মতে দি ল'ব এই গুটেখন কমপ্লিট হোৱাৰ পিছত আপোনালোকে মাৰিব গো টু নেক্সট আছে গো টু নেক্সটত ক্লিক কৰিব যেতিয়া গো টু নেক্সট মাৰিব তেতিয়া আপোনালোকৰ এনেকুৱা এখন আৰু পেজ খুল খাব নেক্সট সেকেন্ড ষ্টেপটো আহিব ইয়াত পাৰ্সোনেল ডিটেইলছ আছে আপোনালোকৰ নাম দেউতাৰ নাম ইমেইল আইডি ৰিলিজন নেশনালিটি এই গুটেখিনি আছে পাৰ্মানেন্ট এড্ৰেছ এই গুটেখিনি ক্লিক আপোনালোকে ইয়াত দিব লাগিব আপোনালোকৰ এই ফৰ্মখন সম্পূৰ্ণ ফিল আপ কৰাৰ পিছত আপোনালোকে আকৌ গো টু নেক্সট মাৰি দিব ইয়াত এটো ৰঙা হৈ আছিল ন এটো ইয়াত ক্লিক কৰি দিয়া লগে লগে আপোনালোকৰ এই তলখিনি ফিল আপ নকৰি লবখিনি অটোমেটিক আহি যাব আৰু ইয়াৰ পিছৰ যোনটো ষ্টেপ আহিলে ইয়াত আছে ডকুমেন্টস আপডেট দিব লাগিব এটো 3 নম্বৰ ষ্টেপ ইয়াত আপোনালোকৰ পাসপোৰ্ট সাইজ ফটো লাগিব ফটো সাইজটো দি দিছে 50 KB ৰ পৰা 450 KB ৰ ভিতৰত আৰু সিগনেচাৰ লাগিব 20 KB ৰ পৰা 100 KB ৰ ভিতৰত লাগিব আৰু সকলো বিলাক ডকুমেন্টৰ সাইজ হ'ব লাগিব 100 KB ৰ পৰা 450 KB এটো ইয়াত আপোনালোকে ইয়াত পাসপোৰ্ট সাইজ ফটো আপলোড কৰি লব পাৰিব তাৰ পিছত ইয়াত আপোনালোকৰ সিগনেচাৰটো আপলোড কৰিব পাৰিব মেট্ৰিকৰ এডমিট কাৰ্ডখন তাৰ পিছত আপোনালোকৰ যি কোৱালিফিকেশন আছে এই কোৱালিফিকেশনৰ সাৰ্টিফিকেট তাৰ পিছত কাষ্ট সাৰ্টিফিকেটৰ ইয়াত আপলোড কৰিব লাগিব আৰু যদি কম্পিউটাৰ আছে তেলে কম্পিউটাৰ যিখন ডকুমেন্টছ আছে এই ডকুমেন্টছখন আপোনালোকে ইয়াত আপলোড কৰিব লাগিব এইখিনি কৰাৰ পিছত এইখিনি গুটেখিনি ডকুমেন্টছ আপলোড কৰাৰ পিছত আপোনালোকৰ এই 3 নম্বৰ ষ্টেপটো কমপ্লিট হৈ যাব তাৰ পিছত আছে ৰিভিউ কৰাৰ পিছত তাত সাবমিট কৰিলে আপোনালোকৰ ফাইনেল সাবমিশন হৈ যাব তো এইখিনি আছিল যদি আপোনালোকে কিবা বুজি নাপায় তেনেহলে মোক কমেন্টত ক'ব মই বুজাই দিবলৈ চেষ্টা কৰিম ভিডিওটো যদি ভাল লাগিলে লাইক কৰক শেয়াৰ কৰক আৰু চেনেলটো যদি প্ৰথমবাৰ আহিছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি লওক ধন্যবাদ